আজি মই হোৱাইট চিকেন পোলাওৰ এটা ৰেচিপি শ্বেয়াৰ কৰিছোঁ। এনেকৈ বনাবৰ কাৰণে মাত্ৰ 15 মিনিটমানহে সময় লাগে আৰু আগতীয়াকৈ চিকেন মেৰিনেট কৰিও ৰাখিব নালাগে বা চাউলখিনিও আগতীয়াকৈ তিয়াইও ৰাখিব নালাগে। খুব কম সময়তে বনাব পাৰি। ইয়াৰ কাৰণে মই বাসমতি চাউলখিনি খুব ভালদৰে ধুই লৈছোঁ। চাউলখিনি অলপো তিয়াই ৰখা নাই। এতিয়া এটা আমি মছলা ৰেডি কৰিম। যেতিয়া পেনখন গৰম হৈছে ইয়াতে তেজপাত, শুকান জলকীয়া, গোটা গৰম মছলাখিনি আৰু অকণমান জিৰা দি এইখিনি ৰঙচুৱা হোৱাকৈ ভাজি লৈছোঁ। আৰু পোলাওৰ কাৰণে ইয়াতে মই আধা কেজি চিকেন ব্যৱহাৰ কৰিছোঁ। অকণমান ইয়াতে মই জাইফল ব্যৱহাৰ কৰিছোঁ, প্ৰায় আধা চামুচতকৈ কম হ'ব। আৰু গোটেইখিনি মই এনেকৈ খুন্দনা এটাতে অলপ গোটা গোটা হৈ থকাকৈ গোটেইখিনি খুন্দি লৈছোঁ। চিকেন পোলাওৰ কাৰণে মছলাখিনি আমাৰ ৰেডি হৈ গ'ল। এতিয়া প্ৰেছাৰ কুকাৰটো যেতিয়া ভালদৰে গৰম হৈছে ইয়াতে মই তেল দি লৈছোঁ। লগতে ইয়াতে মই 2 চামুচ ঘিউ দিছোঁ। চিকেন পোলাওৰ এই ৰেচিপিটোত যিখিনি সামগ্ৰী ব্যৱহাৰ হৈছে গোটেইখিনি লিখি দিয়া আছে, আপোনালোকে যদি বিচাৰে চেক কৰিব পাৰিব। এতিয়া ইয়াতে পিঁয়াজখিনি দি অকণমান সময় ভাজি লৈছোঁ। আদা নহৰুৰ পেষ্টখিনিও দি ল'লোঁ আৰু অকণমান ভাজি ল'লোঁ। এতিয়া মই অলপমান ভাজি লোৱাৰ পিছত ইয়াতে চিকেনখিনি দি লৈছোঁ। লগতে দিছোঁ অকণমান নিমখ আমি পাছতো ব্যৱহাৰ কৰিম। এতিয়া এনেকৈ অলপমান সময় ভাজি লৈছোঁ। পিচি ৰখা মছলাখিনিও এতিয়া ইয়াতে দি ল'লোঁ। ভালকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ। এতিয়া এই চিকেনখিনি মই 2টা হুইচেল আহিবৰ দিম, তাৰ কাৰণে অকণমান ইয়াতে পানী দি লৈছোঁ আৰু গেছৰ ফ্লেমটো হাইত ৰাখি 2টা হুইচেল আহিব দিছোঁ। চিকেনখিনি 2টা হুইচেল দিয়াৰ পিছত ঠাণ্ডা হোৱাৰ পিছত এইখিনি খুলি ল'লোঁ আৰু চিকেনখিনি এয়া অলপমান সিজিছে। এতিয়া মই গেছটো আকৌ অন কৰি দিছোঁ আৰু যিখিনি চাউল আমি আগতীয়াকৈ ধুই ৰাখিছিলোঁ চাউলখিনিও ইয়াতে দি লৈছোঁ। এনেকৈ চিকেন পোলাও বনাবৰ কাৰণে খুব কম সময় লাগে আৰু আগতীয়াকৈ যিহেতু চাউল তিয়াইও ৰাখিব নালাগে। লগতে মই ইয়াতে আলু দিছোঁ, আপোনালোকে আলু নিদিয়াকৈও বনাব পাৰে। এতিয়া ইয়াতে আমি পানী ব্যৱহাৰ কৰা নাই। আধা কেজি চিকেনৰ কাৰণে ইয়াতে 1 কাপ দৈ খুব ভালদৰে ফেটি লৈ ইয়াতে দৈখিনি দি দিছোঁ। দৈখিনি বেছি টেঙা নহয়, ইয়াতে মই ফ্ৰেছ দৈয়ে ব্যৱহাৰ কৰিছোঁ। লগতে আৰু অলপমান নিমখ আৰু আধা চামুচ জালুকৰ গুড়ি দি গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ। অকণমান ধনিয়াৰ পাত এনেকৈ দিব পাৰে। এতিয়া ইয়াতে মই গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি 4টা হুইচেল আহিব দিছোঁ। কুকাৰটো যেতিয়া খুব ভালদৰে ঠাণ্ডা হৈছে তাৰ পাছতহে খুলিছোঁ আৰু এয়া আমাৰ হোৱাইট চিকেন পোলাও ৰেডি হৈ গ'ল। ৰাইতাৰ লগত মই চিকেন পোলাও আজি পৰিৱেশন কৰিছোঁ। লগতে লৈছোঁ অলপমান তিয়ঁহ। সাধাৰণতে আলহী আহিলে আমি বিভিন্ন ধৰণৰ আইটেম বনোৱা হয়, তেতিয়া পোলাওটো এনেকৈ কম সময়তে বনাব পাৰে আৰু যদি আগতে ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰি চাব।